ছোৱালীজনী শুই থাকোঁতে মই ঘৰৰ কামখিনি কৰি লওঁগৈ। কাম নকৰিলে আকৌ মায়ে আহি গালি পাৰিবহি, তাই উঠিলে কাম কৰিবই নোৱাৰিম। ছোৱালী সন্তান জন্ম হোৱাৰ কাৰণে আইতাকেও এপাক নলয়, দেউতাকেও নলয়। মই নোৱাৰো, অকলে অকলে চবফালে কিমান কৰিম আৰু, ভাগৰে লাগি যায়গৈ। বোৱাৰী, ৰুমতে সোমাইনো কি কৰি আছ? কামবোৰ যে তেনেই পৰি আছে দেখা নাই? যাওঁ মা, কাম কৰোঁগৈ। এই মাইনাজনী টোপনি যোৱা নাছিল যে, সেইকাৰণেহে মই ওলাই যাব পৰা নাছিলোঁ। হয় নেকি? তই তাইৰ কাৰণে কাম নকৰাকৈ আছ, কি দৰকাৰ পৰিছে? বিছনাতে পেলাই থৈ যা, যি হয় হৈ থাকিব, ঘৰৰ কাম সময়মতে কৰিবই লাগিব। অৱশ্যে ল'ৰা হোৱা হয় ইমান চিন্তা নাছিল, মই লৈ থাকিলোঁ হয়, নহ'লে ঘৰত কাম কৰা মানুহ এজনী ৰাখিলোঁ হয়। এতিয়া ছোৱালী জন্ম দিছ যেতিয়া, সেইবোৰ মই একো নুশুনো, তই তোৰ কাম সময়মতে কৰিবই লাগিব। তই ছোৱালীহে জন্ম দিছ, মৰিলেও মৰক, আমাৰ ইমান ক'বলগীয়া নাই। মা, মনে মনে থাকক, আপুনি মোক যি ক'বলগীয়া আছে কওক, কিন্তু মোৰ ছোৱালীজনীক মৰাৰ কথা নক'ব। মা, আপুনি জানো তাই আইতাক নহয়, আইতাক হয়নো নাতিনীজনীৰ কথা ইমান বেয়াকৈ ক'ব পাৰেনে? মই এইজনী আইতাক নহয়, ল'ৰা পোনা এটা হোৱা হ'লে তেতিয়া বেলেগ কথা আছিল। মা, তেনেহ'লে আপুনি মোৰ ৰুমৰ পৰা ওলাওক, চিঞৰবাখৰ কৰি নাথাকিব, ছোৱালীজনী উঠিলে মই কাম কৰিব নোৱাৰিম। তাই উঠিলে আপুনি একো নলয় নহয়, চিঞৰবাখৰ কৰি নাথাকিব। সৰোজ, তুমি আহিলা। মাৰ লগত বৰ ডাঙৰ ডাঙৰকৈ কথা পাতি থকা শুনিছিলো দেখোন, কিনো লাগি আছা? মায়ে মোৰ লগত ছোৱালী হোৱাৰ বাবে কাজিয়া কৰি আছেহি, মাইনে টোপনি যাব ধৰিছে, মই বোলো তাইক খুৱাই লৈ কামখিনি কৰিমগৈ, মায়ে আহি ৰুমতেই বকি আছেহি। মায়ে ঠিকেই কৈছে, ছোৱালী সন্তানো আমি কি কৰিম, ল'ৰা এটা হোৱা হ'লে ভাল আছিল। তোমালোকে কি ক'ব বিচাৰিছা মই বুজি পাইছো, কিন্তু এতিয়া ল'ৰা নহ'লে মইনো কি কৰিম? তুমিতো অকণমান চেষ্টা কৰিব পাৰিলা হয়। হয় নেকি? চেষ্টা কৰিলে ল'ৰা সন্তান জন্ম দিব পৰা হ'লে চবেই চেষ্টা কৰি ল'ৰা সন্তানেই জন্ম দিলে হয়। তুমিও যে কি ফালতু কথা কোৱা আৰু দেই। মই সেইবোৰ একো নাজানো, মুঠতে ছোৱালী সন্তান হ'ল যেতিয়া মই তাইৰ খৰচবোৰ বহন কৰিব নোৱাৰো, তুমি যি কৰা কৰি থাকিবা। হে ভগৱান, দেউতাকটো হয়নো এনেকুৱা কথা মুখত ওলাইছেনে? অশিক্ষিত হোৱা হৈও বেলেগ কথা আছিল, শিক্ষিত মানুহ এজনৰ মুখত এনেকুৱা কথা। যিটো গম পাইছো, মাইনা এইখন ঘৰত সুৰক্ষিত নহয়, মই মাইনাৰ ওপৰত চকু ৰাখিব লাগিব। মই কষ্ট কৰি হ'লেও তাইক ভাল মানুহ বনাবই লাগিব, তাই যাতে ছোৱালী বুলি কোনোদিনে পিছপৰি থাকিবলগীয়া নহয়। সৰোজ, বহুদিন হ'ল মাহীহঁতৰ ঘৰৰ ফালে যোৱাই নাই, তই এইকেইদিনতে অফিচৰ পৰা ছুটি এটা ল'বি, আমি দুয়োটাই এপাক ফুৰি আহিমগৈ। মা, অফিচত এতিয়া বহুদিনলৈকে ছুটি বিচাৰিব নোৱাৰো, অফিচত একেবাৰে কামৰ প্ৰেছাৰ বহুত হৈছে। হয় নেকি? হ'ব দে তেনেহ'লে, মাহীয়েকে মাতি পঠিয়াব লাগিব। সৰোজ, তুমি আজি অফিচলৈ নাযোৱা নেকি? অফিচলৈ নগ'লে কি হ'ব, যাম, অকণমান দেৰিকৈ যাম। কাম এটা কৰিবাচোন নহ'লে, ঘৰত মাইনাৰ খোৱা বস্তু একো নাই, তুমি আহোঁতে মাইনাৰ কাৰণে কিবা খোৱা বস্তু লৈ আহিবাচোন। মই নোৱাৰো, কি কথা কৈছা তুমি, মই তোমাক আগতেই কোৱা নাই নেকি তাই একো প্ৰয়োজনীয় বস্তু মই আনি দিব নোৱাৰো বুলি? তোমাৰ ছোৱালী, তুমিয়ে আনি দিবা। মই যাবলৈ এইকেইদিন একেবাৰে সময় পোৱা নাই, সেইকাৰণেহে কৈছো। মই নোৱাৰো, আনিলেও আনিবা, নানিলেও নাই। বাৰী, মই তোমাক কোৱা নাই জানো, ল'ৰা হোৱা হ'লে যি লাগে সকলোবোৰ পালে হয়, এইখন ঘৰত একেবাৰে ৰাজকুমাৰৰ দৰে থাকিব পাৰিলে হয়। হ'ব মা, আপোনালোকে মৰম নকৰিলেও একো বস্তু আনি নিদিলেও মাইনা ডাঙৰ হ'ব। এহ, ঘৰখনতেনো মাক জীয়েকৰ মুখ কি চাই থাকিম, এপাক ওলাই যাওঁ। আইতা, তুমি কলৈ যোৱা, তোমাৰ লগতে ময়ো যাওঁ। অয়ৈ মোৰ সোণজনী, কলৈ যাওঁ তই মোৰ লগত, আৰু তই মোক কিয় আইতা বুলি মাতিছ? মই তোৰ কোনো আইতা নহয়, তই মোক আইতা বুলি নামাতিবি, আঁতৰ, মোৰ চকুৰ আগৰ পৰা এতিয়াই আঁতৰ। মাইনা, তুমি আইতাক কিয় আমনি কৰি আছা? আহা, মোৰ ওচৰলৈ আহা, তোমাক কি লাগে? মা, আইতাই ফুৰিবলৈ যায়, মোক নিনিয়ে। তুমি ডাঙৰ হ'লে যাবা, আহা, এতিয়া সৰু হৈ আছা নহয়, ঘূৰি ফুৰিব নালাগে। মা, আমি এতিয়া কলৈ যাম ন? মাইনা, তুমি এতিয়া ডাঙৰ হৈছা নহয়, তোমাক মই আজি স্কুলত এডমিশ্যন দিবলৈ যাম, তুমি আজিৰ পৰা সদায় স্কুল যাবলৈ লাগিব। বোৱাৰী, একো দৰকাৰ নাই তাইক স্কুলত এডমিশ্যন দিবলৈ, তাই ছোৱালী মানুহ, তাই পঢ়ি শুনি কি কৰিব, পাৰিলে তাইক ভালদৰে কাম বনবোৰকে শিকাই লওঁ। মা, আপুনি আমাৰ কথাত চকু দিব নালাগে, আপোনাৰ কাম আপুনি কৰি থাকক আৰু আমাৰ কাম আমি কৰি থাকিম, এনেওতো আপোনালোকে মাইনাৰ ভাল হোৱাটো নিবিচাৰে। মাইনা, বলা বলা, আমাৰ দেৰি হ'ব এতিয়া। এইজনীৰ দিনক দিনে উৎপাতবোৰ বাঢ়িহে গৈছে। সৰোজ, ঘৰত বজাৰ পাতি একো নাইকিয়া হ'ল, পইচা কেইটামান দিবাচোন, বজাৰ কৰিব লাগিব। কিয়? মই তোমাক যোৱা সপ্তাহত দেখোন 5,000 টকা দিছিলোহে, কি কৰিলা? সেইখিনি পইচাৰে মই মাইনাক এডমিশ্যন দিলোঁ, তাই এতিয়া ডাঙৰ হৈ আহিছে, সদায় ঘৰত থাকিলে হ'ব জানো, পঢ়া শুনাওতো কৰিব লাগিব। কিয়? মই তোমাক আগতেই কোৱা নাই জানো যে তাইৰ খৰচ মই একো বহন কৰিব নোৱাৰিম, তুমি যি কৰা কৰা। সৰোজ, হ'ব দিয়াচোন, কিমান আৰু সংগ কৰা, আৰু এটা ভাল খবৰ আছে তোমাক দিবলৈ। কি খবৰ? সৰোজ, মই আকৌ মাক হ'বলৈ ওলাইছোঁ। কি সঁচা? এইবাৰ যদি তুমি ল'ৰা এটা জন্ম দিব পাৰা, তেতিয়াহ'লে মাইনাৰ সকলোবোৰ খৰচ মই বহন কৰিম, মাইনাক ছোৱালী বুলি মই কেতিয়াও অৱহেলা নকৰোঁ। বাৰু, মই তোমাক 5,000 টকা একাউণ্টত ভৰাই দিম। বোৱাৰী, যোৱাবাৰৰ দৰে এইবাৰ যাতে আকৌ ছোৱালী নহয়, তুমি নিজকে অলপ যতন ল'বা, গাখীৰত কেঁচৰ মিলাই খাবা,
আৰু বাদাম বেছিকৈ খাবা, তেতিয়াহে ল'ৰাটো ব্ৰেইনটো চোকা হ'ব। ঠিক আছে মা, হ'ব বাৰু, এইবাৰ আপোনালোকে বিচৰা মতে ল'ৰা সন্তানেই জন্ম হ'ব। ল'ৰা হ'লেতো এইখন ঘৰত ৰাজকুমাৰৰ দৰে থাকিব পাৰিব। তুমি তাক লৈ অকণো চিন্তা কৰিব নালাগে, তাৰ দায়িত্ব আমাৰ। তুমি বেছিকৈ কাম বন কৰি নাথাকিবা, যি কাম কৰিব লাগে মই কৰিম, তুমি অকণমান ৰেষ্ট কৰাকৈ যোৱা। বোৱাৰী, এয়া কি, এয়া দেখোন তোমাৰ আকৌ ছোৱালীয়ে জন্ম হ'ল। তুমি দেখোন বৰ দম্বালি মাৰি কৈছিলা যে এইবাৰ তোমাৰ ল'ৰাই হ'ব। মা, ময়ো আপোনালোকে বিচৰাৰ দৰে ল'ৰা এটাই বিচাৰিছিলোঁ, কিন্তু ছোৱালী হ'ল, মই এতিয়া কি কৰিম। তই সঁচাকৈয়ে বৰ কুলক্ষণী, এইবাৰ তহঁত মাৰ জেৰে মোৰ ঘৰ সোমাব নোৱাৰিবি, কলৈ যাওঁ যা। মা, আপোনালোকে মোক তেনেকুৱা নকৰিব, মই ঘৰলৈ নগৈ কলৈ যাম বাৰু। হেৰি, আপুনি বাৰু মোৰ ছোৱালীকেইজনীক মৰম নকৰে নাই, কিন্তু আপোনাৰ ঘৰত থাকিবলৈতো অকণমান জেগা দিয়ক। ঠিক আছে, থাকিব বিচাৰিছ থাকিব পাৰিবি, তাৰ বাহিৰে একো সুবিধা নাপাওঁ। মা, মই আজি স্কুল যাবলৈ নাপাম নেকি? কি কৰিম মাইনা, মই ভণ্টিক লৈ তোমাক স্কুলত থবলৈ যাবলৈ সময়ে নাপাওঁ দেখোন, তুমিও অকলে যাব নোৱাৰা। মা, মই নহ'লে এবাৰ দেউতাকে কৈ যাওঁ নেকি, দেউতাই অফিচলৈ যাওঁতে মোক স্কুলত নমাই থৈ যাব পাৰিব। দেউতাই তোমাক নথৈও মাজনী। একো নহয় ৰবা, মই এবাৰ কৈ চাওঁগৈ। তই এনেই আশা কৰিছ মাজনী, দেউতাই তোক থবলৈ কেতিয়াও নাযায়। অফিচলৈ যাবলৈ ওলালাই নেকি? অঁ, তোক কিয়? নহয় দেউতা, এইকেইদিন মানে মই সদায় স্কুল যাবলৈ পোৱা নাই, মায়ে ভণ্টিৰ লগত লাগি থাকোঁতে মোক স্কুলত থবলৈ যাব পৰা নাই, মই আজি তোমাৰ লগতে যাব পাৰিলোঁ হয়। তুমি মোক স্কুলত থৈ যাবানে দেউতা? মই নোৱাৰোঁ, তই খোজকাঢ়ি স্কুললৈ যাব নোৱাৰ নেকি? স্কুললৈ বহুত দূৰ দেউতা, খোজকাঢ়ি গৈ থাকিলে দেৰি হৈ যায়গৈ। গ'লেও যা, নগ'লেও নাই, মই থব যাব নোৱাৰোঁ। হ'ব দিয়া, মোৰ লগৰ পৰিহঁতক দেউতাকে সদায় স্কুলত থবলৈ আহে, মোকহে দেউতাই এদিনো স্কুলত থবলৈ নাযায়। মই বাৰু ছোৱালীকেইজনীৰ লগত বেছিয়ে অন্যায় কৰিছোঁ নেকি? নাই নাই, মই যি কৰিছোঁ ভালেই কৰিছোঁ, ছোৱালী মানুহক মৰম কৰি লাভ নাই। মা, মই দেউতাক ইমান ধুনীয়াকৈ ক'লো স্কুলত থবলৈ, দেউতাই মোক ইমান ডাঙৰকৈ গালি পাৰি পঠিয়েছে। দেউতাই বাৰু মোক কিয় বেয়া পায় মা, আৰু ভণ্টিকো ভাল নাপায়। নহয় এজনী, দেউতাৰ যে অফিচৰ কামৰ পেচা বেছি, সেইকাৰণে দেউতাৰ খং উঠি থাকে, দিনটো অফিচত কাম কৰি থাকে, সেইকাৰণে ঘৰত তোমালোকে আমনি কৰি থাকিলে দেউতাই খং কৰে, হয় নেকি মা? অঁ, আকৌ তোমালোকে ভালদৰে পঢ়া শুনা কৰা, দেউতাৰ খংবোৰ এনেই কমি যাব। মা, মোৰ যোৱাবাৰ পৰীক্ষাও বেয়া হৈছে, স্কুলত ভালদৰে যাব নোপোৱা কাৰণে, তুমি মোক টিউচনকে এটা লগাই দিয়াচোন। অঁ মাজনী, তুমি ভাল কথাই কৈছা, মই বাৰু টিউচন মাষ্টৰনী এজনী বিচাৰিব লাগিব। মা, তুমি কান্দিছা কিয়? আজি ইমান এটা আনন্দৰ দিনত তুমি হাঁহিবহে লাগে, এইবোৰ সুখৰ চকু পানীয় মাইনা, মই এই দিনটোলৈ বহু দিনৰ পৰা বাট চাই আছিলোঁ, মোৰ দুয়োজনী ছোৱালীয়ে আজি চৰকাৰী চাকৰি পালে। মাইনা, এই খবৰটো আইতা আৰু দেউতাকো দে গৈ যা। বোৱাৰী, আমি ভিতৰৰ পৰা সকলোবোৰ শুনি আছোঁ, আমি সিহঁত দুজনীক ছোৱালী বুলি আমাৰ মৰমৰ পৰা বঞ্চিত কৰিলোঁ, এতিয়াহে গম পাইছোঁ ল'ৰা আৰু ছোৱালীৰ মাজত কোনো পাৰ্থক্য নাই, মই আচলতে প্ৰকৃত আইতাক হ'বই নোৱাৰিলোঁ। আইতাকেনো নাতিনীয়েকহঁতক ইমান বেয়া ব্যৱহাৰ কৰেনে? তোমালোকে মোকো ক্ষমা কৰি দিয়া, আচলতে মই তোমালোকৰ প্ৰকৃত দেউতা হ'বই নোৱাৰিলোঁ, ময়ো ইমান পঢ়া শুনা কৰি ইমান ডাঙৰ অফিচত চাকৰি কৰোঁ, তথাপিতো মই ল'ৰা ছোৱালীৰ পাৰ্থক্য আনিলোঁ, এতিয়াহে গম পাইছোঁ ল'ৰা আৰু ছোৱালীৰ মাজত কোনো পাৰ্থক্য নাই, সকলোকে সমান চকুৰে চাব লাগে। মাজনী, তহঁতে আমাক ক্ষমা কৰি দিবি, তহঁতৰ আজি এই চাকৰি পোৱা, সৰুৰে পৰা পঢ়া শুনা, ডাঙৰ দীঘল কৰা সকলোবোৰ দায়িত্ব তহঁতৰ মায়ে পালন কৰিছে, তহঁতৰ মায়ে বহুত কষ্ট কৰি তহঁতক ডাঙৰ মানুহ বনাইছে, আমাৰ তাত একোৱেই অৰিহণা নাই, তথাপিও আজি তহঁতে চাকৰি পোৱাৰ লগতে আমাক খবৰটো দিবলৈ ওলাইছ, আচলতে তহঁতৰ তুলনাত আমি মানুহেই নহয়। আমাক এইখন ঘৰত থাকিবলৈ দিছা, খাবলৈ দিছা, এইখিনিয়ে বহুত। আইতা, তুমিও দুখ নকৰিবা, যি হৈ গ'ল হ'ল আৰু। অঁ মা, এতিয়াৰ পৰা আমি সকলোৱে মিলিজুলি থাকিলেই হ'ল, আপোনালোকে যে মোক ছোৱালী দুজনীৰ সৈতে এইখন ঘৰত থাকিবলৈ সুবিধা দিলে সেইটোৱেই বহুত ডাঙৰ উপকাৰ কৰিলে। আজিৰ পৰা আমি কোনো কাৰো মৰমৰ পৰা বঞ্চিত হ'বলগীয়া নহয়, আজিৰ পৰা আমি সকলোৱে মিলিজুলি একেলগে থাকিম, সকলোৱে সকলোৰ কথা মানি চলিম।